কামনা পূর্ণ হব, দূর হব অপায় অমঙ্গল অশান্তি। সেই আশাৰেই এজোপা শ শ বছৰ পুৰণি বৰগছৰ কাষলৈ হাজাৰ হাজাৰ ভক্ত। ভোগ হিচাপে আগবঢ়াব লাগে হাঁহ, কোমোৰা, মচুৰমাহ। সেয়ে সকলোৱে আগবঢ়াইছে হাঁহ আৰু কোমোৰা। হয়, লোকে লোকাৰণ্য খুমটাইৰ বৰগুৰি সমন্বয় ক্ষেত্ৰ, কাৰণ আয়োজন কৰা হৈছে ডাঙৰীয়া সভাৰ। প্ৰবাদ অনুসৰি 1871 খ্ৰীষ্টাব্দৰ পৰাই বৰগছ চুপাৰ তলত চাকি বন্তি জ্বলাই হাঁহ কোমোৰা আগবঢ়াই অহা হৈছে। বৰগছজোপাত প্ৰায় 1871 খ্ৰীষ্টাব্দৰ পৰাই এই ভোগ ভাগ চলি আহিছে। অতীততে সৰু সৰু ল'ৰা ছোৱালীয়ে ইয়াতে গছৰ তলতে গৰু চৰাই সিহঁতে খানা বুলি খাইছিলে। তেওঁলোকে সপোনত দেখা পালে যে ইয়াত ভোগ দিয়া পৰ্ব আৰম্ভ কৰিব লাগিব। এতিয়া সিহঁতে ডাঙৰ ডাঙৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলক নিমন্ত্ৰণ কৰি আনি নীতি নিয়মেৰে এই ভোগ ভাগ ডাঙৰীয়া শ্ৰীচৰণত অৰ্পণ কৰিলে। অৰ্পণ কৰাৰ পিছত তেওঁলোকৰ যি মনৰ আশা, সেই মনৰ আশা পূৰণ হ'ল। তাৰপিছত গাঁৱৰ সমূহ ৰাইজ একত্ৰিত হৈ প্ৰত্যেক বছৰৰ এটা শুভ দিন হিচাপে চাই কাতি মাহৰ এটা বিশেষ দিনত এই ভোগ ভাগ ডাঙৰ শ্ৰীচৰণত দিয়া হয়। কাতি মাহৰ এটা দেওবাৰত বছৰ বছৰ ধৰি আয়োজন কৰি অহা হৈছে এই সবাহৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা পুৱতি নিশাৰিৰ পৰা হাঁহ, কোমোৰা, চাকি বন্তি লৈ ভিৰ কৰে ভক্ত প্ৰাণ ৰাইজে। উল্লেখ্য যে প্ৰায় 50,000 ভক্তৰ বাবে 10,000 হাঁহ প্ৰস্তুত কৰা হ'ল ভোগ। 150গৰাকী ৰান্ধনীয়ে পুৱাৰে পৰাই প্ৰস্তুত কৰিছে ভোগৰ সামগ্ৰী। ভোগ তৈয়াৰ কৰি আছোঁ ভক্তসকলৰ বাবে। ইয়াতে আপোনাৰ আমললীয়া হাঁহ আৰু কোমোৰা, আলুগুটি আৰু দালি আছে, মচুৰ দালি, ৰহৰ দালি, তেনেকৈ মিক্স আছে, মগু দালি আছে। তেনেকৈ আমাৰ 150মান ৰান্ধনীয়ে কৰি আছে। প্ৰতি বছৰৰ দৰে কৃষিমন্ত্ৰী অতুল বৰায়ো বৰগুৰি সমন্বয় ক্ষেত্ৰত চাকি বন্তি জ্বলাই আগবঢ়ালে ভোগ। বিধায়ক মৃণাল শইকীয়ায়ো ভক্তসকলৰ বাবে কৰিলে বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা। জনসাধাৰণৰ বিশ্বাস, ইয়াত ভোগ আগবঢ়ালে মনোবাঞ্ছা পূৰ্ণ হয়, ৰাইজৰ মংগল হয় আৰু আমিও ৰাইজৰ লগতে ইয়ালৈ আহিছোঁ আৰু আটাইৰে মংগল আমি কামনা কৰোঁ। এক পৰম্পৰা, এক লোকবিশ্বাস, সেই বিশ্বাসৰ আধাৰতেই লোকে লোকাৰণ্য অকামলুৱাৰ বৰগুৰি সমন্বয় ক্ষেত্ৰ। ভিডিঅ' জাৰ্নেলিষ্ট কৈলাশৰ সৈতে মৃদুস্মন্ত বৰুৱাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।